কেতিয়াবা আৰ্থিক অৱস্থায়ো আচলতে নিৰ্ধাৰণ কৰে অভিভাৱকজন কেনেকুৱা হ'ব, তেওঁৰ আচৰণ আদি কেনেকুৱা হ'ব তেওঁৰ সন্তানৰ প্ৰতি। এতিয়া শেহতীয়াভাৱে মই এটা ভিডিঅ' চাইছিলোঁ য'ত এগৰাকী মাকৰ এটা ভিডিঅ' য'ত তেওঁৰ জীয়েকে, 3-4 বছৰীয়া জীয়েকজনীয়ে তেওঁৰ সৈতে কিচেনত কাম কৰি আছে, মানে চ' কল্ড সৰু ল'ৰা ছোৱালীয়ে থাকি ভাল পায়, লগত কিবাকিবি কৰি থাকি ভাল পায়, আৰু তেনেকৈ কাম কৰি থাকোঁতে তাইৰ দ্বাৰা কিবা বেকিং কৰি আছিলে, হয়তো কণী এটা পৰি ভাঙি থাকিল, আৰু মাকগৰাকীয়ে লগে লগে কৈছে ইটছ অ'কে, আৰু ছোৱালীজনীয়েও বাৰে বাৰে চৰি কৈ আছে, মাকে তথাপি কৈ আছে যে নাই তুমি চিন্তা কৰিব নালাগে, ইটছ ট'টেলি অ'কে, একো হোৱা নাই, মই এইখিনি ক্লিন কৰি দিম, তুমি চিন্তা কৰিব নালাগে, ডণ্ট বি চৰি। এতিয়া কথা হ'ল, সেইখিনি আচৰণৰ বহুতে শলাগ লৈছে মাকৰ, আৰু সঁচাকৈ শলাগ ল'বলগীয়া যে তেওঁ অধৈৰ্য হৈ চিঞৰি ছোৱালীজনীক কিবা কৈ মনত দুখ দিয়া নাই, কাৰণ যিমান যি নহওক সেইটোতো ঘূৰাই আনিব নোৱাৰি, এই যি সৰু ক্ষতিটো মিছামিচি মনত দুখ দিয়াহে হ'ব, আৰু যাৰ হয়তো এটা দীৰ্ঘস্থায়ী পৰিণামো থাকি যাব পাৰে মনত। এতিয়া কথা হ'ল, একেধৰণৰ প্ৰতিক্ৰিয়া জানো আমি এগৰাকী দুখীয়া মাকৰ পৰা, চ' কল্ড আৰ্থিকভাৱে দুৰ্বল মাকৰ পৰা আশা কৰিব পাৰোঁ, যাৰ দৈনন্দিন প্ৰত্যেকটো সাজত বস্তুবোৰ যোগাৰ কৰোঁতে বহুত ভাবিবলগীয়া হয়, প্ৰত্যেক দিন তেওঁৰ বাবে এটা যুদ্ধ যে কেনেধৰণে তেওঁ ল'ৰা ছোৱালীকেইটাৰ মুখত খাদ্য দিব। গতিকে তেনেকুৱা এগৰাকী মাতৃৰ পৰা আমি হয়তো তেনে প্ৰতিক্ৰিয়া আশা কৰিব নোৱাৰোঁ, তেওঁৰ বাবে এটা কণীৰ মূল্য বহুত বেছি, সেইখিনি যোগাৰ কৰিব যাওঁতে হয়তো তেওঁৰ বহুখিনি কষ্ট কৰিবলগীয়া হয়, সেই লছটো তেওঁৰ গাত লাগিব, দ্য লছ উইল পিঞ্চ হাৰ সামহাও। চ' সঁচাকৈ এই আৰ্থিক অৱস্থাটোৰ ওপৰত আচলতে প্ৰায় বহু বস্তুৱে নিৰ্ভৰ কৰে, আৰ্থিক অৱস্থাৰ ওপৰত, আনকি অতিৰঞ্জিতভাৱে ক'বলৈ গ'লেও ক'ব লাগিব যে সম্পৰ্ক চলি থকাটো আনকি আৰ্থিক অৱস্থাৰ ওপৰতে নিৰ্ভৰ কৰে। এতিয়া হ'ল দিনটোৰ মুখ্য এজেণ্ডালৈ। আজি মই এই পাৰ্চেলটো ৰিচিভ কৰিলোঁ য'ত আহিছে ফ্লিপকাৰ্টৰ পৰা 6খন বেগ, আৰু এই বেগসমূহ ব্যৱহাৰ হ'ব আমাৰ মেখেলা চাদৰ কেইখন ভালদৰে সামৰি থ'বলৈ। আলমাৰি যাৰ ষ্টীল আলমিৰা আছে ঘৰত, তেওঁলোকৰ এই ছেকশ্যনটোক লৈ কিন্তু প্ৰায় বিমূৰত পৰা দেখা যায়, যিহেতু এয়া জেণ্ট ছেকশ্যন হিচাপে বেছি উপযোগী শ্বাৰ্ট বা কোট ওলমাই থ'বলৈ, কিন্তু আন কাপোৰ থ'বলৈ কিন্তু অলপ দিগদাৰ। কিন্তু এইখন আলমিৰা যিহেতু এক্সক্লুচিভলি ইউজড বাই মাম্মি, গতিকে মই ভাবিলোঁ যে অকণমান অৰ্গেনাইজড ৰূপত কেনেদৰে থ'ব পাৰি যাতে এটা বস্তু ল'বলৈ গৈ গোটেইসমূহ একেলগে পৰি নাযায়। আম্মাই যদিও এইখন আলমিৰা আচলতে ৰিপেয়াৰ কৰিবলৈ আৰু লগতে অকণমান এডিট কৰি নতুনকৈ ছেকশ্যন বনাই ল'বলৈ বিচাৰি আছিলে, তথাপিওতো সেই ট্ৰান্সপৰ্টেশ্যন, তাতে আকৌ কাম কৰাই আকৌ লৈ অহা, কালাৰিং কৰা, পেইণ্ট কৰা ইত্যাদি, চ' এইবোৰ ভাবি পেলাই মই ভাবিলোঁ নাই, সদ্যহতে এই টেম্পৰেৰী চলিউশ্যনটোকে দি দিওঁচোন, আৰু এয়া মই সম্পূৰ্ণ আম্মাক নোকোৱাকৈ কৰিছোঁ, কাৰণ মই ক'লে নিশ্চয় পাৰ্মিশ্যন গ্ৰান্ট নহ'লহেঁতেন। গতিকে আজি আম্মা স্কুলত থাকোঁতে থাকোঁতে মই এইখিনি ৰিচিভ কৰি লৈ লগতে সামৰা কামখিনিও কৰি পেলালোঁ। মোৰ কোম্পানীটো লগত আছেই, ঘূৰি আছে, এয়া তেখেতক ব্যস্ত কৰি লৈ মই কামখিনি কৰি আছোঁ। আৰু অৰ্গেনাইজেশ্যনৰ কাম কৰি মই সদায় ভাল পাওঁ, আজিকালি মাথো সময় কমি গ'ল, আহৰি নাপাওঁ অলপ ধৈৰ্য সহকাৰে যিকোনো অৰ্গেনাইজেশ্যনৰ কাম কৰিবলৈ, কিন্তু মই ভাবোঁ দৈনন্দিন যদি আমি এটা সৰু কামো অৰ্গেনাইজড কৰাৰ হিচাপে কৰি পেলাওঁ দিনটোত, আমাৰ বহুখিনি আচলতে কষ্ট লাঘৱ হৈ যায় সপ্তাহটোৰ বাবে, আৰু গোটেই সপ্তাহত এনেদৰে অৰ্গেনাইজেশ্যনৰ কামসমূহ কমপ্লিট থাকিলে গোটেই মাহৰ বাবে নিশ্চিন্ত, গোটেই মাহৰ বাবে নিশ্চিন্ত তাৰমানে আপুনি গোটেই বছৰৰ বাবে নিশ্চিন্ত। গতিকে এয়া হ'ল যি শেষ ৰিজাল্ট,
চাই পেলাই মই সন্তুষ্ট। গতিকে এতিয়া আগতকৈতো অন্ততঃ অলপ হ'লেও সুচল হ'ব। এইফালে মোৰ ল'ৰাই খেলি থকাৰ পৰা এতিয়া আহি নতুন এটা কামত ধৰিছে, সেয়া হ'ল গিলাচত পানী আছিল আৰু সেই গিলাচত পানী দেখিলে বহুত ভাল পায়, ঢালিব ভাল পায় এটা পাত্ৰৰ পৰা আনটো পাত্ৰলৈ। এয়া এতিয়া কণ্টিনিউ কৰিব সি। ইয়াৰ পিছত মোৰ আৰু এটা মুখ্য কাম, সেয়া হ'ল লিখিব লাগিব, পঢ়িব লাগিব, অধ্যয়ন কৰিব লাগিব। আৰু তাৰ আগতে ল'ৰাক টোপনি নিয়াই লৈছোঁ, কাৰণ সি নহ'লে মোক পঢ়িব নিদিয়ে, মোক চশমাযোৰেই লগাব নিদিয়ে চকুত। বাৰু সি টোপনিত থাকোঁতে থাকোঁতে মই ভাবি লৈছোঁ যে আজিৰ দিনটোৰ অন্তত বাতৰি কাকতখন চাই পেলাওঁ, আৰু যদি কিবা গুৰুত্বপূৰ্ণ তথ্য থাকে সেয়াও মই টুকি ল'ম। গতিকে এইখিনি কাম কৰি ল'লেও মনটো বহুত ভাল লাগে যে এটা ভাল কাম কৰি পেলালোঁ কামৰ ফাকতে। আৰু পৰীক্ষা আহি আছে, APSC পৰীক্ষা মাৰ্চত হয়তো অনুষ্ঠিত হ'ব, যদিও তাৰিখ ঘোষণা হোৱা নাই এতিয়াও। কিন্তু যোৱা বছৰৰ যদি আপুনি অনুমান লগায় যোৱা বছৰৰ তাৰিখ অনুসৰি, তেতিয়াহ'লে হয়তো মাৰ্চৰ শেষৰ ফালে হৈ যাব। ফৰ্ম ফিল আপ কৰিছোঁ, পঢ়া যদিও তেনেকৈ হোৱা নাই যিহেতু ইমান ব্যস্ততাৰ মাজত, 24 ঘণ্টাৰ এটা মাদাৰহুড ডিউটিৰ মাজত একেবাৰেই আহৰি নাপাওঁ। তথাপিওতো অকণমান সৰু সুৰা প্ৰচেষ্টাৰ মাজতে আগবাঢ়ি আছোঁ। পৰীক্ষা নিদিয়াকৈ থাকিব মন নাই এইবাৰ অন্ততঃ, দেখা যাওক। আৰু আজি মই আৰু বিশেষ একো ইয়াতে নেদেখুৱাওঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ আপোনালোকক, আৰু এনেদৰে আগলৈও কানেক্টেড থাকিব, যোগাযোগ অব্যাহত ৰাখিব। আজিলৈ এৰিছোঁ, টেক কেয়াৰ এণ্ড বাই বাই।